অতি সোনকালে গোর্খাসকলক অটোনমাস কাউন্সিল স্বায়ত্ব শাসন দিয়াৰ ক্ষেত্ৰত দায়িত্ব সহকাৰে তেওঁলোকে পালন কৰক। ইয়াত থকা গোর্খাসকলে ভূমিৰ অধিকাৰ পৰা যাতে কেতিয়াও বঞ্চিত নহয় তাৰ কাৰণে সেই চৰকাৰখনে কাম কৰিব লাগিব। এইখিনি অধিকাৰ মৰ্যাদা পাব লাগে, সেইখিনি তেওঁলোকে পোৱাৰ যোগ্য। আৰু চুক্তিৰ পিছত বি এছ চি বি টি চি বি টি আৰ চুক্তিৰ পিছত বি টি আৰত এতিয়া শান্তি প্ৰতিষ্ঠা হৈছে, অসমৰ আন আন প্ৰান্ততো শান্তি প্ৰতিষ্ঠা হৈছে। শোণিতপুৰ বিশ্বনাথ জিলাৰ উত্তৰাঞ্চলত যি এটা জনজননী আছিল, যি এটা হিংসাৰ পৰিৱেশ আছিল, যি এটা অহিংসা মানে হিংসাৰ এটা দাবনল আছিল, সেই পৰিৱেশটো এতিয়া নাইকিয়া হৈ গ'ল। তো ইয়াৰ কাৰণে আমি সামাজিকভাৱে জাতি হিচাপে আগুৱাই নিয়াত, আমাৰ ছাত্ৰ ছাত্ৰীক আমাৰ নৱপ্ৰজন্মক আগুৱাই নিয়াত, শিক্ষা দীক্ষাত আগুৱাই নিয়াত আমি সকলোৱে ঐক্যবদ্ধভাৱে আমি কাম কৰিব লাগিব। আৰু তাৰ কাৰণে আমি একেলগে দায়বদ্ধতাৰে কাম কৰি যাম বুলি মই আপোনালোকক আশ্বাস দিছোঁ। বি টি আৰত যিসকল গোৰ্খা বসবাস কৰি আছে তেওঁলোকে সেই অঞ্চলত কোনো মানে ভয় ভাবুকি চিন্তা নোহোৱাকৈ তেওঁলোকে মানে বসবাস কৰাৰ অধিকাৰ আছে। আৰু কোনোবাই যদি গোৰ্খাসকলক ভয় ভাবুকি দেখুৱায়, তেওঁলোকক বিভিন্ন যদি মানে দিগদাৰ দিব বিচাৰে, তেতিয়াহ'লে নিখিল বড়ো ছাত্ৰ সন্থা সদায় আমি তেওঁলোকৰ কাৰণে থিয় দিম। আৰু এই ক্ষেত্ৰত ভূমিৰ অধিকাৰৰ কথা মাজে মাজে বিভিন্ন সময়ত আলাপ আলোচনা হৈছে। সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা, অসম গোৰ্খা সন্মিলনৰ লগত বিভিন্ন সময়ত কোকৰাঝাৰত, চিৰাঙত, ৰঙিয়াত, গুৱাহাটীত আলাপ আলোচনা হৈছে যে গোৰ্খাসকলে আমাৰ যি ট্ৰাইবেল বেলেন ব্লক আছে ইয়াত তেওঁলোকে প্ৰত্যেক ক্লাছ হয়। আৰু সমান্তৰালভাৱে বি টি আৰ ছিক্স চিডুলত তেওঁলোকে বেলেন ব্লকতে হওক, ছিক্স চিডুলৰ ভিতৰতে থাকক, বেলেন ব্লকত থাকক, বাহিৰত থাকক, তেওঁলোকে ভূমিৰ অধিকাৰ, ভূমিৰ মৰ্যাদা, ভূমিৰ তেওঁলোকে যিখিনি অধিকাৰ মৰ্যাদা পাব লাগে সেইখিনি তেওঁলোকে পোৱাৰ যোগ্য। আৰু এই ক্ষেত্ৰত অসম চৰকাৰ, বি টি আৰ চৰকাৰ, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰে হওক, প্ৰমোদ বড়ো ডাঙৰীয়াৰ চৰকাৰে হওক, আমি নিখিল বড়ো ছাত্ৰ সন্থাৰ পৰা সদায় আমি আগভাগ লৈ পেলাই আমি কৈ আহিছোঁ যে ইয়াত আটাইতকৈ পুৰণা এই মানে যি জাতি জনগোষ্ঠী আছে, গোৰ্খাসকল আছে, ইয়াত থকা গোৰ্খাসকলে ভূমিৰ অধিকাৰ পৰা যাতে কেতিয়াও বঞ্চিত নহয় তাৰ কাৰণে সেই চৰকাৰখনে কাম কৰিব লাগিব। ৰাজনীতিৰ ক্ষেত্ৰত বিভিন্ন কথা বতৰা হয়, বিভিন্ন আলোচনা বিলোচনা হয়, বিভিন্ন বাক বিতণ্ডা হয়, বিভিন্ন কথাবিলাক আৰ্গুমেণ্ট লজিকবিলাক ওলায়, কিন্তু সত্য কোন আৰু অসত্য কোন এইটো আমি বাছি ওলাব লাগিব। ইয়াৰ কাৰণে সত্যৰ মাজেদি, সঁচা অৰ্থৰ মাজেদি আমি আগুৱাই যাব লাগিব। আৰু ইয়াৰ কাৰণে আমি আলাপ আলোচনাৰ মাজেদি যি কথাবিলাক আমি সমাধান কৰিব পাৰোঁ সেই কথাবিলাক আমি সমাধান কৰিব লাগিব। হয় গণতান্ত্ৰিক দেশত, গণতান্ত্ৰিক এই মানে ৰাজ্যখনৰ দেশত গণতান্ত্ৰিকভাৱে আমাৰ আৱাজ, আমাৰ কথা, আমাৰ মনৰ মানে আশা আকাংক্ষা আমি ক'ব পাৰোঁ, আমি আন্দোলন ধৰ্ণা বিভিন্ন পন্থা আমি ল'ব পাৰোঁ, কিন্তু তাৰ মাজেদি আমি মাজে মাজে আমি আলোচনা বিলোচনা কৰি পেলাই আগভাগ ল'ব লাগিব। আৰু এই ক্ষেত্ৰত অসম গোৰ্খা সন্মিলনে বিভিন্ন ক্ষেত্ৰত অসম চৰকাৰ, বি টি আৰ চৰকাৰৰ লগত নিৰৱচ্ছিন্নভাৱে কোনো দিনা এৰা নিদিয়াকৈ, কোনো দিনা তেওঁলোকে নাৰ্ভাছ নোহোৱাকৈ, কোনো দিনা তেওঁলোকে মানে নীৰৱ হৈ নাথাকাকৈ তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত লাগি আছে, ক'ৰবাত নহয় ক'ৰবাত কাম কৰি আছে, যাৰ কাৰণে এদিন দুদিন এনেকুৱা আগবাঢ়ি গৈ পেলাই আজি বি টি আৰত গোৰ্খাসকলে লাহে লাহে যিবিলাক জটিল সমস্যা আছিল, যিবিলাক সমস্যা সমাধান কৰিব পৰা আছিল, সেইবিলাক সমাধানৰ ক্ষেত্ৰত আৰ্থ সামাজিকেই হওক, শিক্ষা দীক্ষাই হওক, ভূমিৰ অধিকাৰৰ কথাই হওক, যদিও তাত কিছুমান আন্দোলন চলিছিল আৰু এই আন্দোলনকাৰীসকলৰ লগত আমি নিখিল বড়ো ছাত্ৰ সন্থায়ো টেলিফোনেৰে হওক বহি পেলাই টেবুলত আলোচনা বিলোচনা কৰিছে। আৰু অসম গোৰ্খা সন্মিলনে বি টি আৰ চৰকাৰ আৰু অসম চৰকাৰৰ লগত ভিতৰত গাৰ্জেনৰ ৰোল লৈ পেলাই তেওঁলোকে কাম কৰিছে আৰু এই সমস্যাবিলাক সমাধান কৰাত তেওঁলোকে আগভাগ লোৱাত আজি নিশ্চয় সফল হৈছে বুলি মই মোৰ অন্তৰে কয় আৰু মোৰ মনে কয়। আৰু ভৱিষ্যত দিনতো সেই সমস্যাবিলাক সমাধানৰ ক্ষেত্ৰত অসম গোৰ্খা সন্মিলনে আগভাগ ল'ব লাগিব। মই দীঘলীয়া কৰিব বিচৰা নাই, গোৰ্খাসকলৰ যিখিনি দাবী আছে, যিখিনি সমস্যা আছে, সমগ্ৰ অসমৰ বসবাস কৰা গোৰ্খাসকলক এক কৰি পেলাই ৰাজনৈতিকভাৱে যি অধিকাৰ পাব লাগে আৰু এই ৰাজনৈতিক অধিকাৰৰ ক্ষেত্ৰত গোৰ্খা অটোনমাছ কাউন্সিলৰ কথা বিভিন্ন সময়ত কৈ আহিছে। আমি আগতে ভাবিছিলোঁ, দেখিছিলোঁ যে জনজাতিসকলকে অটোনমাছ কাউন্সিল দিয়া হয়, যেনেকুৱা বি এছ চি দিয়া হৈছিল, ৰাভা, মিচিং, তিৱা,
আন আন জনগোষ্ঠীক দিয়া হয়েছিল, কিন্তু অসমত এনেকাও একটা ইতিহাস আছে, এনেকাও একটা মানে এক্সাম্পল আছে যে আজি কমতাপুরত কমার্স কাউন্সিল দিয়া হল, আজি মরাণ মটকক দিয়া হল, আর যদি মরাণ মটক কমতাপুরক দিও যদি দিব পারে গোর্খা সকলক কেউ দিব নোৱাৰে। আজি আদিবাসী সকলের কারণে সেটেলাইট কমার্স কাউন্সিলের কথা চুক্তির লিখা আছে, আর ইয়ার কারণে মই অসম সরকার ভারত সরকারক মই আহ্বান জানাইছো, আর মই নিখিল বড়ো ছাত্রকন্দা বড়ো জনগোষ্ঠীর হয়ে মই সমর্থন জানাইছো গোর্খা সকলে অসমত অটোনমাস কাউন্সিল স্যাটেলাইট কনসেপ্ট পাব লাগে, আর গোর্খা ডেভেলপমেন্ট কাউন্সিলক আপগ্রেড করে পেলায় গোর্খা অটোনমাস কাউন্সিল দিয়া কোনো জাতি জনগোষ্ঠী কোনো অঞ্চলের ক্ষয় ক্ষতি নহয়, বরঞ্চ অসমের একটা মানে খা মানে আমার ভাতৃত্ব। আর লগতে আমি যে সবকে লই পেলায় দাদা ভাই একেলগে লই পেলায় অতি সোনকালে গোর্খা অটোনমাস কাউন্সিল স্বাক্ষর দিয়ার ক্ষেত্রে সরকার জানাইছো, আর আজির এই মঞ্চের ভবিষ্যতে অসম সরকারে আরো এটি গঠন করার বাস্তবমুখী একটা সিদ্ধান্ত লোক দাবি জানাই পেলে পদক্ষেপ সকল গোর্খা রাইজ আর গোর্খা জনগোষ্ঠীর মানে মূর অন্তরের পুনর্বার এবার মানে নমস্কার জানাই মানে ধন্যবাদ যাচ্ছি। পিছলে আমি একেলগে কাম করে যাব, একেলগে আমি বিভিন্ন সমস্যার সমাধান একেলগে আমি বহি পেলায় ওলাম, তাকে মই কই পেলায় মূর কথা ইয়াতে সামরিছ। ধন্যবাদ, জয় গোর্খা, জয় গোর্খা।